Hello everyone, welcome to another video of CLEARCOAT India. Aji aru eta special project ami koribo loisu. Amar tat aise ekhon Mahindra Scorpio. Ekhon sake around 5 to 6 years old hobo. Gari khonor ami color to change kori asu. Ekhonor color to bortoman white ase. But আমি এটো ফ্যান্টম ব্ল্যাকত কৰিছো যেটো হুন্ডাইৰ ফ্যান্টম ব্ল্যাক আহে এইখন গাড়ী আমি কৰিম গাড়ীখনৰ স্কৰপিও এখন কালাৰ কৰিব লাগিলে বহুত বস্তু খুলিব লাগে বাট কাস্টমাৰৰ কিছুমান মানে ধৰক কন্ডিশনস আছে যেটো কাৰণে আমি গাড়ীখন সব খুলিব নোৱাৰো লাইক আমি যদি এতিয়া এই পাৰ্টটো খুলো ইয়াৰে বহুত কেটা লক ফাৰ্ষ্টটো ভাঙি যাব তো ভাঙিলে পটককে আকৌ লক গিটা পোৱা টান তো আমি উপায় নাপায় এই লকটো নুখুলাকে এই পাৰ্টটো নুখুলাকে আমি কালাৰটো কৰিবলে চেষ্টা কৰিম চাও যদি এটা পাৰ্ট খুলি পেলাই যদি সাকসেসফুল হয় তেতিয়া হলে বাকিখিনি কাম কৰিম ডেন্টিং সৰু সুৰা অলপ সলপ আছে বেছি নাই আহক গাড়ীখন কেনেকুৱা হয় লুকসটো আৰু আমি কেনেকৈ গোটেই কামখিনি কৰিছো গোটেই ভিডিওটো চাওক আমি ডিটেইলছত দেখাইছো গাড়ীখনৰ কালাৰ উঠোৱাৰ পৰা আৰম্ভ কৰি পুট্টিৰ কাম প্লাস আপোনাৰ প্ৰাইমাৰ এপ্লিকেশন বেস পেইন্ট এণ্ড দেন ক্লিয়াৰ কোট কেনেকুৱা হয় গাড়ীখনৰ শাইনিং কেনেকুৱা আহিব গোটে ভিডিওটো চাওক ডিটেইলছত বাজেট বহুতে হুডি থাকে যে কিমান হয় ধৰক এখন ফুল বডি পেইন্ট কৰিলে এনেকুৱা ডাঙৰ গাড়ী তো লাষ্টলৈকে ভিডিওটো চাওক একদম লাষ্টত আমি বাজেটটো দি দিম এই গাড়ীখন কৰতে কিমানখিনি খৰচ হ'ল So গাড়ীখনৰ আমি বিফৰ শটস বিলাক দেখাইছো তাতে বহুত ধৰিব নোৱাৰি বাট মাইনৰ ডেন্টিংস বহুত আছে গাড়ীখনৰ দৰজাত হক বা আপোনাৰ কোৱাৰ্টাৰ পেনেলস হক বা আপোনাৰ বাম্পাৰছ হক বাম্পাৰছটো আমি খুলিব লাগিব ফ্ৰন্ট বাম্পাৰটো ৰিপেয়াৰ কৰিব লগা আছে So next part to hoi gol apnar sanding গাড়ীখনৰ আমি sanding কৰি পেলাই যেটো অৰিজিনাল পেইন্ট আছে হে অৰিজিনাল পেইন্ট to remove কৰা যায় to remove কৰাৰ পিছতে আমি next work to hoi gol putty works to এটা major role play কৰে আৰু কিমান ভাল কোৱালিটিৰ পুটি ইউজ কৰো হেতুৰ ওপৰত ডিপেন্ড কৰে কেনেকুৱা হ'ব কালাৰ টেক্সচাৰ to after paint job So এনেকুৱা ধৰণৰ জিবিলাক কাম আছে ধৰক যত আমি কালাৰ ট্ৰান্সফৰ্ম কৰি আছো এনেকুৱা প্ৰজেক্টত আপোনাৰ অলমোস্ট টাইম লাগে 1 month বা 1.5 months because গাড়ীখনৰ বহুত পাৰ্ট খুলিব লগা হয় ইনফ্যাক্ট আমি গ্লাস বিলাকো খুলি লৈছো দেখিব পাৰিছে এটা দৰজাও খুলিব পাৰি বাট দৰজাটো আমি নুখুলাকে কামটো কৰিছো বাট ফিনিশিং বহুত ধুনিয়া আহিব গাড়ীখনৰ মই এটো আপোনালোকক গ্যাৰান্টি দিছো লাষ্টলৈকে চাই থাকক ভিডিওটো
আমাৰ তাত এনেকুৱা বহুত গাড়ী আহে য'ত কালাৰটো ফুল বডি পেইণ্ট কৰাৰ পিছতো ফিনিশিং নাহে এটো বিকজ অফ দ্য ক্লিয়াৰ কোট বেস কোটটো কৰি হোৱাৰ পিছতে ক্লিয়াৰ কোট এপ্লিকেশন হয় ক্লিয়াৰ কোট এপ্লিকেশনটো বহুত ভালকে কৰিব লাগে তাতে কোনো ধৰণৰ কনজুসি কৰিব নালাগে নহলে আপোনাৰ গাড়ীখনৰ ফিনিশিংত এফেক্ট কৰিব পাৰে তো আমি এটা দেখিব পাৰিছে আমি গোটেই গাড়ীখনত বহুত ধুনিয়াকে ক্লিয়াৰ কোটটো এপ্লাই কৰা হৈছে আফটাৰ দ্যাট আমি যেতিয়া গাড়ীখন পলিশিং কৰিম আৰু গাড়ীখনৰ যেটো অৰিজিনাল লুক আহিব লাষ্টলৈকে চাই থাকক আপোনালোকে গম পাব ভিডিওটোত কেনেকুৱা ধৰণৰ হয় So Scorpio khonor final look to ami next shot ot dekhai asu gari khon birat dhuniya finishing hoise aru bikhekke gari khonor moi customer jonor pora review lobo bisarisu amar usorot ase Debabrot to customer jon ahise Debabrot ebar kenuka paisa gari khon kole hol কামটো তো বহুতে ভাল লাগিছে স্যাটিসফাইং হৈছে মানে চাই ভাল লাগিছে বাৰু আৰু কার স্কোয়াডৰ বিষয়ে কেনেকে গম পালা কার স্কোয়াডৰ বিষয়ে এটা ইনস্টাত বহুত দেখি থাকো লগৰ কিছুমানেও কয় যে নতুনকে আহিছে ভাল পেইন্ট জবটো ভাল হয় ওকে তো এনেকে গম পালো তো দেবব্ৰতৰ গাড়ীখনৰ মই যেটো আগৰ শটছখিনি দেখাইছিলো হোৱাইট আছিল তো তেও এটা কালাৰ চয়েস কৰিছে যেটো কালাৰটো বিৰাট ধুনিয়া লাগিছে গাড়ীখনত আৰু তেও কেনেকুৱা পাইছে কালাৰ লুকসটো ভাল লাগিছে কালাৰ লুকসটো একদম স্যাটিসফাইং ভাল লাগিছে না একো বেয়া লাগা নাই আৰু মানে ৰেকমেন্ডেশন কৰিব পাৰা ৰেকমেন্ডেশন কৰিম মানে লগৰ ঢেৰ আছে কৰিম সবকে ঠিক আছে থ্যাংক ইউ সো মাচ দেবব্ৰত ভিডিওটো চাই পেলে কেনেকুৱা পালে কমেন্ট সেকশনত জনাব যদি কিবা আমি আৰু ইমপ্ৰুভমেন্ট কৰিব পাৰা আছিল হেতু আপোনালোকে জনাব আপোনালোকৰ কমেন্টছৰ বেসিছতে আমি আমাৰ কামবিলাক ইমপ্ৰুভমেন্ট কৰি গৈ থাকো সো এনেকুৱা ধৰণৰ ভিডিওস আমি বহুত আৰু বনাই আছো যত ধৰক বহুত সিভিয়াৰ এক্সিডেন্ট ড্যামেজও আমি ৰিপেয়াৰ কৰছো ফৰচুনাৰ এখনত যেটো আমি নেক্সট ভিডিও দি আছো সো ভিডিওটো চাই পেলাই সাবস্ক্ৰাইব বাটনটো টিপিবলৈ নাপাহৰিব আৰু প্লাস ভিডিওটো শেয়াৰ কৰিব যিমান পাৰে থ্যাংক ইউ সো মাচ আৰু কাৰ স্কোয়াড আহি থাকিব